আৰু কেতবোৰ নতুন আনিছে পোহৰলৈ চুমি বৰাই লৈ থকা বেগ আৰু ব্লেজাৰৰ ওপৰত মৰা বেল্ট এতিয়া সকলোৰে চকু কপালত তুলিছে বিশ্বৰ প্ৰতিষ্ঠিত কোম্পানী গুচিৰ দ্বাৰা নিৰ্মিত জি জি মাৰ্মাউণ্ট ব্লেক নামৰ বেগটোৰ দাম তিনি লাখ এহেজাৰ সাতশ পাঁচ টকা একেদৰে ব্লেজাৰৰ সৈতে পৰিধান কৰা বেল্টৰ দামো শুনি আপুনি আচৰিত হ'ব এডাল সৰু সামান্য এৰি পাতল বেল্টালৰ দাম হৈছে পঁচিছ হাজাৰ পাঁচশ টকা বিশ্বৰ প্ৰতিষ্ঠিত বেগ আৰু বেল্ট নিৰ্মাণকাৰী প্ৰতিষ্ঠান গুচিৰ বেগটোৰ ওজন হৈছে প্ৰায় এক কেজি বেগটোৰ সৈতে সংযুক্ত হৈ আছে এডাল চেইনো একেদৰে চুমি বৰাক জন্মদিনত দুই লাখ টকীয়া এটা টেডি বিয়েৰো উপহাৰ দিছিল বিশাল ফুকনে চাৰিটা দিনা পলাতক অৱস্থাত আছে ৰিলচ অভিনেত্ৰী চুমি বৰা আৰু স্বামী তাৰ্কিক আৰক্ষীৰ ফোন কলৰ সঁহাৰি দিয়া নাই চুমি আৰু তাৰ্কিকে পাতি লোৱা বায়েকক কি কি উপহাৰ দিছিল বিশাল ফুকনে তালিকা দেখি চকু কপালত উঠিছে তদন্তকাৰী আৰক্ষীৰো পাতি লোৱা বায়েকক ডিব্ৰুগড়ত এখন ডান্স একাডেমী খুলি দিছিল বিশাল ফুকনে চুমিৰ পৰা ডান্স একাডেমীৰ ডিজাইনিঙৰ নামতেই বিশাল ফুকনে খৰচ কৰিছিল তিনি তেত্ৰিছ লাখ টকা ডান্স একাডেমীৰ মাটিৰ মালিকক দিছিল পাঁচ লাখ ডান্স একাডেমীত ছিগমা টাইলছক লগাবলৈ দি দিয়া হৈছিল আৰু তাৰ বাবে নগদ দহ লাখ টকা দিছিল ডান্স একাডেমীৰ ছাউণ্ড প্ৰুফ ছিষ্টেমৰ বাবে পোন্ধৰ লাখ টকা ব্যয় কৰিছিল বিশাল ফুকনে দুহেজাৰ তেইছৰ এপ্ৰিলৰ পৰা জুলাইলৈ চুমিক উপহাৰ দিছিল ডেৰ কোটি টকাৰ হীৰাৰ অলংকাৰ ইয়াৰে ছয়সত্তৰ লাখ টকাৰ এটা হীৰাৰ আঙুঠি উপহাৰ দিছিল বিশাল ফুকনে চুমিৰ জন্মদিনত বিশালে দিছিল দুই কোটি দুই লাখ পঁচপন্ন হাজাৰ টকীয়া এটা টে ডি বিয়েৰ কেৱল এয়াই নহয় জিম ব্যক্তিগত জিম ট্ৰেইনাৰ তে্ৰামণিক মাহিলী মাচুল পঞ্চাছ হাজাৰ টকা আদায় কৰিছিল কেৱল বিশালেই উদয়পুৰত পতা বিলাসী বিবাহ অনুষ্ঠানত চুমি বৰাৰ নামত খৰচ কৰিছিল তিনি কোটি টকা বিয়াৰ অভ্যাগত বিমানৰ ভাড়াৰ নামত খৰচ কৰিছিল তেত্ৰিছ লাখ টকা বিয়াৰ পাছতো চুমিক উপহাৰ দিছিল ডুবাই ট্ৰিপ ইয়াৰ এই ডুবাই ট্ৰিপত চুমি বৰা স্বামীৰ বিপৰীতে গৈছিল বিশাল ফুকন চুমি বৰা আৰু চলচ্চিত্ৰৰ নিৰ্মাতা আদিত্যম শইকীয়া আমি এটা লীড পাইছোঁ যে বিশাল ফুকনে ৰাজীৱ বৰা যিটো সুমিত বৰাৰ ব্ৰাদাৰ হয় তেওঁৰ লগত এটা কোম্পানী গঠন কৰিছিলে এটলিষ্ট ছিক্স মান্থ্ছ আগত সেইটো হ'ল পাৰ্চিলিয়া ফাৰ্মাচুটিকেলছ প্ৰাইভেট লিমিটেড সেইটো লীড লৈ আমি ৰাজীৱ বৰাৰ হাউচ চাৰ্চ কৰিলোঁ তাত তাৰ পৰা আমি কিছুমান ডকুমেণ্টছ আৰু কিছুমান লাকজাৰী আইটেমছ ইউজ কৰিছোঁ কিন্তু ৰাজীৱ বৰা আৰু তেওঁৰ ৱাইফক আমি এতিয়ালৈকে পোৱা নাই মোবাইল কেইটামান এইটো মেইনলি ডকুমেণ্টেৰী বস্তু আছে কেইটামান লাকজাৰী আইটেম আছে জুৱেলাৰী আছে আৰু মোবাইল ফোনবিলাক কুৰ্মী বৰাক আমি আপেয়াৰ হ'বলৈ ন'টিছ এটা পঠাইছোঁ কিন্তু তেওঁলোকক মানে গুৱাহাটী চিটি পুলিচে পোৱা নাই সেইকাৰণে ন'টিচটো ছাৰ্ভ কৰিব পৰা নাই তেওঁলোকক বহুতবাৰ বিচাৰিছে কল কৰিছে কিন্তু মানে তেওঁলোকৰ লগত কণ্টেক্ট পোৱা নাই নাই কণ্টেক্টটো পাইছে কিন্তু তেওঁলোকে ফোনটো ধৰা নাই যেতিয়া পুলিচে কমপ্লেইন কৰি আছে ৰাজীৱ বৰাক পোৱা নাই

নমস্কাৰ আৰম্ভ কৰিছো অপৰাধ নামৰ ষ্টুডিঅ'ত মই ৰস্মিতা শোণিতপুৰত আটক কৰা হৈছে আন এটা প্ৰবঞ্চক আটক কৰা হৈছে অঞ্জন সুপ্ৰিয়ম দাস নামৰ প্ৰবঞ্চকটো চাৰিদুৱাৰৰ পৰা আটক কৰা হৈছে অঞ্জন সুপ্ৰিয়ম দাসক এগৰাকী বিনিয়োগকাৰী অভিযোগৰ ভিত্তিত আটক কৰা হৈছে অঞ্জনৰ লেপটপ মোবাইল ফোন জব্দ কৰিছে আৰক্ষীয়ে অঞ্জনে সৰোজ ডেকাৰ অধীনত বিনিয়োগ কৰিছিল এই ধন সৌৰোজ ডেকা গুৱাহাটীৰ চি আই ডিৰ মুখ্য কাৰ্যালয়ত কৰ্মৰত শোণিতপুৰৰ বালিপাৰ ট্ৰেডিং কাণ্ডত নাম সাঙুৰ খাইছে চি আই ডিৰ মুখ্য কাৰ্যালয়ত কৰ্মৰত সৰোজ ডেকাৰ স্বাধীনতা দিৱসৰ সময়ত বোমা সংস্থাপন কৰাৰ অভিযোগত আটক হৈছে তিনিজন স্বাধীনতা দিৱসৰ দিনা ৰাজ্যজুৰি বোমা সংস্থাপন কৰাৰ সন্দেহত আটক কৰা হৈছে লোককেইজনক মৰাণৰ পৰা আটক কৰা হৈছে দুজন ব্যক্তিক একেদৰে শিৱসাগৰৰ পৰা আটক কৰা হৈছে দুজন লোকক আটক কৰা লোককেইজনক নিশা গুৱাহাটীৰ পাণবজাৰ থানালৈ আনি সোধা পোছা চলাই থকা হৈছে পোহৰলৈ আহিছে দুহেজাৰ কোটি টকীয়া কেলেংকাৰীৰ তথ্য শিলচৰত আৰক্ষী জালত পৰিছে সাতজনকৈ লোক চিংহানিয়া ফিনটেক এগ্ৰ বিজনেছৰ বিৰুদ্ধে উখাপন হৈছে অভিযোগ সংস্থাটোৰ বিৰুদ্ধে ৰাজ্য জুৰি ৰুজু হৈছে কেইবাটাও গোচৰ কাৰ্যালয়টোত চলা অভিযানত আটক হৈছে চাৰি মহিলাসহ সাতজনকৈ লোক ধৃত হায়দৰ হুছেইন বৰভূঞা বাহাৰুল ইছলাম লস্কৰ মুজাকিৰ হুছেইন মজুমদাৰ নামৰ এজনো আটক কৰা হৈছে ধৃত আটাইকেইজনকে সদৰ থানালৈ লৈ যায় আৰক্ষীয়ে আটাইকেইজনকে আৰক্ষীয়ে তীব্ৰ জেৰা অব্যাহত ৰাখিছে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে শিপাইছে লুণ্ঠনকাৰী চক্ৰজাল বৰাকত পোহৰলৈ আহিছে এটি বিত্তীয় প্ৰতিষ্ঠানৰ ধন হৰলোকিৰ তথ্য ভুৱা প্ৰতিষ্ঠানৰ জৰিয়তে চিট ফাণ্ড ব্যৱসায় চলাই থকা পোন্ধৰজনৰ অধিক লোকক কৰিমগঞ্জ আৰু হাইলাকান্দিৰ গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে হাইলাকান্দিৰ ঋণ দিয়াৰ নামত ধন আত্মসাত কৰি গ্ৰেপ্তাৰ হৈছে এজন বিজেপি নেতা সিংহানিয়া ফিটনেক ফিটেক এগ্ৰি বিজনেছ কনচটিয়াম কোম্পী লিমিটেড নামৰ প্ৰতিষ্ঠানটো খুলি একাংশ দৰিদ্ৰ লোকৰ ধন সৰলুকি কৰিছে একাংশ প্ৰবঞ্চকে পঁচিছ হাজাৰ টকা ঋণ দিয়াৰ নামত প্ৰতিগৰাকী লোকৰ পৰা সংগ্ৰহ কৰিছিল দুহেজাৰকৈ টকা ইয়াৰ বিপৰীতে দুহেজাৰ টকাকৈ সংগ্ৰহ কৰা ধনৰ বিনিময়ত ৰচিদ দিছিল প্ৰাগজ্যোতিষ ফিটেক কেপিটেল চলিউচন লিমিটেড নামৰ কোম্পানীটোৰ নামত কৰিমগঞ্জ কাছাৰ হাইলাকান্দি সহ ডিমা হাছাওৰ বহু লোকৰ পৰা সংগ্ৰহ কৰিছিল বিশাল পৰিমাণৰ ধন পঁচিছ হাজাৰ টকাকৈ ঋণ দিয়াৰ নামত ধন সংগ্ৰহ কৰাৰ পিছতো ঋণ দিয়া নাছিল প্ৰবঞ্চক চক্ৰটোৱে আৰক্ষীক দিয়া অভিযোগৰ ভিত্তিত হাইলাকান্দি গ্ৰেপ্তাৰ কৰিছে বাৰজনকৈ প্ৰবঞ্চকক ইফালে শিলচৰৰ পৰা গ্ৰেপ্তাৰ কৰা আমজাদুল হুছেইন মজুমদাৰ বিজেপিৰ সংখ্যালঘু মৰ্চাৰ

বিভিন্ন জিলাত চলি আছে বিত্তীয় কেলেঙ্কারীর ঘটনা আর করিমগঞ্জের এটা নতুন পন্থার যে পুরোনি কালত যে কোয়া হয়েছিল যে মানি মার্কেটিং অবৈধ মানি মার্কেটিংয়টা এটা গড় উঠি গড়ে উঠিছে আর ইয়াতে যে এই যে আমি অট্টালিকা দেখি এই অট্টালিকাত এখন অফিস বনোৱা হয়েছে যার নাম হয়েছে সিঙ্গানিয়া ফিনটেক এগ্রি বিজনেস কনসার্টিয়াম লিমিটেড এই যে নাম এই নাম কিন্তু সম্পূর্ণরূপে নাম কোনো পঞ্জীয়ন নাই বা যদি কোয়া যায় যে কেলেঙ্কারি করে আছে। বিভিন্ন নামত করে আছে আর পন্থা হয়েছে পন্থা হয়েছে আসলকে বিভিন্ন ধরনের করটার নিয়োজিত করে জেলা ডিস্ট্রিক্ট কর্ডিটার ব্লক কর্ডিনেটার আর গাঁও পঞ্চায়েত লেভেলের কর্ডিনেটার এই সংস্থায় করেছে আসলতে যে বরাপ্রক থেকে যে তিনটা জেলা আছে কাসার করিমগঞ্জ হাইলাকান্দি হল ডিমা হাসক

করমগঞ্জ দুদিন ধরে অভিযান চলে এইখন যে কার্যালয় আছে এই কার্যালয়ের যে ডিস্ট্রিক্ট কোঅর্ডিনেটর ডিস্ট্রিক্ট কোঅর্ডিনেটর রাহুল রয়গরে এগারি করিমগঞ্জের লোক আছে এই রাহুল রয়ের ঘর প্রথমে অভিযান শুরু হয় ইয়াতে চারিগড়ীক আটক করা হয়েছিল এগারী মহিলা সহ মহিলাগারীও ডিস্ট্রিক্ট এসিস্ট্যান্ট কোঅর্ডিনেটর আর রাহুল রয় যা জানা গেছে যে ডিস্ট্রিক্ট কঅিনেটার চারিগ আটক করে এইখন কার্যালয় দীর্ঘ সময় ধরে ইয়াতে অভিযান চলা হয়েছিল নিচা রাতলকে অভিযান চলো হয়েছিল আর খাৰুপেটিয়াত জঘন্য ঘটনা কোলাংগাৰ পুত্ৰৰ হাতত প্ৰাণ গল মাতৃ জানিব পৰা মতে খাৰুপেটীয়াৰ তিলাপট্টিত বুধবাৰে সংঘটিত হৈছে ঘটনা লোহাৰ ৰদেৰে মৰিয়াই মৰাই মাতৃক হত্যা কৰিলে পুত্ৰই পঞ্চাশ উদ্ধৰ মাতৃৰ থিতাতে মৃত্যু হয় পুত্ৰৰ প্ৰসাৰত হত্যাকাৰী পুত্ৰ গণেশ দাসক গ্ৰেপ্তাৰ কৰিছে খাৰুপেটীয়া আৰক্ষীয়ে পাৰিবাৰিক কণ্ডলৰ পৰিণতিতে এই ঘটনা সংঘটিত হোৱাৰ সন্দেহ কৰা হৈছে মোক ইয়াৰে এজনে ফোন মাৰিলে যে এনেকুৱা ল'ৰাই মাকক মাৰিছে আৰু চাগে মৰিও গৈছে তো তাৰপিছত লগে লগে মই আহিলোঁ তাৰপিছত ইয়াতেতো মানুহ সোমাব ভয় খাই আছে ল'ৰাটোৰ হাতত বোলে কিবা দাহ আছে ৰ'দ আছে হেলে মানুহে যাব বিচৰা নাই পিছত আমি অচি ছাৰক ফোন মাৰিলোঁ লগে লগে অচি ছাৰ আহিছে আহি কিনে ল'ৰাটোক স্পটতে পাইছে আৰু দুই এজনে মানুহে কৈ আছে যে মাকক মাৰিছে মাৰি কিনে গাঁতত পেলাই কিনে মাকৰ বুকৰ ওপৰত বহি আছে ল'ৰাটো ল'ৰাটোৰ নাম গণেশ দাস শুনা পাইছোঁ যে আগতে মাৰপিট কৰিছে যোৱাকালি নিজৰ ঘনীয়েকো পিটিছে অঁ সেই ল'ৰাটোৱে নিচা কৰে বিশ্বনাথৰ এগৰাকী কিশোৰীৰ অশ্লীল ফটো ভাইৰেল হোৱাক লৈ সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ নৱম শ্ৰেণীৰ অধ্যয়নত এগৰাকী কিশোৰীক পলুৱাই নিছিল মইনুল হক নামৰ যুৱকজনে পৰৱৰ্তী সময়ত কিশোৰীগৰাকীৰ সৈতে শাৰীৰিক সম্পৰ্ক কৰি বহুতো গোপন মুহূৰ্তৰ ভিডিঅ' প্ৰস্তুত কৰিছিল কিশোৰজনে আৰু সেই ভিডিঅ' আপলোড কৰিছিল ছ'চিয়েল মিডিয়াত উল্লেখযোগ্য যে সাত মাহ পূৰ্বে কিশোৰীগৰাকীক পলুৱাই নিছিল মইনুল হকে বহু ঠাইত লুকুৱাই ৰখাৰ পিছত মইনুল হকৰ মাতৃৰ হাতত কিশোৰীগৰাকীক গতাই বহিঃৰাজ্যলৈ পলাই যায় মইনুল হক পিছত বিশ্বনাথ থানাত কিশোৰীগৰাকীৰ মাতৃয়ে অভিযোগৰ ভিত্তিত উদ্ধাৰ কৰা হয় কিশোৰীগৰাকীক ইফালে বহিঃ ৰাজ্যত থকা মইনুল হকে ছ'চিয়েল মিডিয়াত ভাইৰেল কৰিছে কিশোৰীগৰাকীৰ ফটো আৰু অশ্লীল ভিডিঅ' একেদৰে তেজপুৰত থকা কিশোৰীগৰাকীৰ জ্যেষ্ঠ ভগ্নীকো ফোন কৰি অভিযুক্ত মইনুল হকে কিশোৰীগৰাকীক চমজাই নিদিলে নগ্ন ফটো পোষ্টাৰিং কৰাৰ ভাবুকি দিয়ে ইফালে ভুক্তভোগী কিশোৰীগৰাকীৰ পৰিয়ালে বিশ্বনাথ আৰক্ষীক ঘটনা সন্দৰ্ভত অৱগত কৰাৰ পিছতো আৰক্ষীয়ে যুৱকজনৰ বিৰুদ্ধে অদ্যপি কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উঠিছে ডিব্ৰুগড়ত আন এটা প্ৰবঞ্চকক গ্ৰেপ্তাৰ বিশাল ফুকনৰ সহযোগী অভিজিত চন্দক গ্ৰেপ্তাৰ কৰা হৈছে বিশালৰ বৈৰাগী মঠৰ কাৰ্যালয় চলি ডিব্ৰুগড় আৰক্ষীৰ অভিযান বিশালৰ বৈৰাগী মঠৰ কাৰ্যালয়ৰ পৰা বহু নথি পত্ৰ জব্দ কৰা হৈছে সম্প্ৰতি বিশাল আৰু অভিজিতক জিম্মাত লৈ আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে অনলাইন প্ৰবঞ্চনাৰ গোচৰত এই পৰ্যন্ত তিনিজনক গ্ৰেপ্তাৰ কৰিছে ডিব্ৰুগড় আৰক্ষীয়ে ডিব্ৰুগড় আৰক্ষী জালত বিশাল ফুকন ৰঞ্জিত কাকতি আৰু অভিজিত চন্দ আৰু আমি সংযুক্ত হৈছোঁ জেচ ই আহমেদৰ সৈতে জেচিম ইতিমেদ আপুনি জনাইছিল যে বহুতো তথ্য ইতিমধ্যে জব্দ কৰা হৈছে আৰু এইটো প্ৰবঞ্চক বিশাল ফুকনৰ সহযোগী হিচাপে অভিজিত চান্দক গ্ৰেপ্তাৰ কৰা হৈছে কিমান দিন ধৰি অভিজিত চান্দে এনেধৰণৰ প্ৰবঞ্চনাৰ জাল বিশাল ফুকনৰ সৈতে মিলি আহিছিল বা এনে আৰু কি অভিযোগ উখাপন হৈছে হয় অভিজিত চন্দ্ৰৰ শেহতীয়া তথ্য আমি যি গম পাইছোঁ অভিজিত চন্দ্ৰ তিনিচুকীয়াত আচলতে থাকে বুলি আমি জানিব পাৰিছোঁ কিন্তু আৰক্ষীয়ে কোনো ধৰণৰ তথ্য বৰ্তমানলৈকে প্ৰকাশ কৰা নাই অভিজিত চন্দ্ৰৰ যি বিলাসী জীৱন আচলতে সেয়া কিন্তু ছ'চিয়েল মিডিয়া চাৰ্চ কৰিলে দেখা যায় আমি শেহতীয়া তথ্য যি লাভ কৰিছোঁ অভিজিত চন্দ্ৰে ডিব্ৰুগড় আৰক্ষীৰ ওচৰত আত্মসমৰ্পণ কৰিছে বুলিও এক খবৰ আছে কিন্তু আৰক্ষীয়ে সেইটো আচলতে পৰৱৰ্তী সময়ত স্পষ্ট কৰিব তেওঁ আচলতে আৰক্ষীয়ে ধৰি আনিছে নে তেওঁ নিজে আত্মসমৰ্পণ কৰিছে আৰু কেনেধৰণে গোটেই বিশালৰ চক্ৰটোৰ লগত অভিজিত যি অভিজিত চন্দ্ৰ বুলি যিজন আচলতে লোক আচলতে গ্ৰেপ্তাৰ হৈছে সেই লোকজনৰ প্ৰসংগটো আহিব কিন্তু এষাৰ কথা ক'ব লাগিব যে অভিজিত চন্দ্ৰৰ যদি আপুনি ছ'চিয়েল মিডিয়া প্লেটফৰ্মটো চাই বা ছ'চিয়েল মিডিয়াৰ একাউণ্টটো চাই তেতিয়া কিন্তু সেই বিশালৰ দৰে একেবাৰে বিলাসী নহ'লেও বিশালৰ দৰে বিলাসী জীৱনৰ এক হাবিয়াস লৈ পৰে বা তেনেধৰণৰ বিলাসী জীৱন কটোৱাৰ তাতো সেই একেই ছবিয়ে দেখা যায় বিলাসী বাহন বিলাসী জীৱন আৰু বিভিন্ন ধৰণৰ সাগৰ মহাসাগৰত পাৰত আচলতে ঘূৰি ফুৰা এনেধৰণৰ বিভিন্ন ফটো যেতিয়া ছ'চিয়েল মিডিয়াত চাৰ্চ কৰা গৈছে তেতিয়া দেখা গৈছে এই অভিজিত চান্দৰ প্ৰসংগও যদি আমি উল্লেখ কৰোঁ বিশালৰ দৰে একে লাইনৰে আচলতে আন এজন আচলতে বিশালৰ সহযোগী এই গোটেই স্কেমটোৰ এই সময়লৈকে আচলতে যিহেতু আৰক্ষীৰ জালত পৰিছে আৰক্ষীয়ে আচলতে কালি যোৱা নিশা আচলতে আহি পেলাই ইয়াত আৰক্ষীৰ ওচৰত আত্মসমৰ্পণ কৰা বুলিও জানিব পৰা গৈছে কিন্তু বৰ্তমান সময়লৈকে আৰক্ষীয়ে ডিব্ৰুগড় আৰক্ষীয়ে কোনো ধৰণৰ তথ্য প্ৰকাশ কৰা নাই একে সময়তে যিসমূহ চিজাৰ সামগ্ৰী পোৱা গৈছিলে গোটেই সামগ্ৰীসমূহ ডিব্ৰুগড় আৰক্ষীয়ে ক'ৰ্টত পেছ কৰিবলৈ লৈ গৈছে ন্যায়ালয়ৰ আগত আচলতে আৰক্ষীয়ে আজি যি প্ৰথমবাৰলৈ আচলতে ন্যায়ালয়ৰ আগত গোটেই সামগ্ৰীসমূহ বা যি তথ্য নথি পত্ৰ জব্দ কৰিছে সেইসমূহ আচলতে আৰক্ষীয়ে আৰক্ষীয়ে নি ডিব্ৰুগড়ৰ যি ন্যায়াধীশ আছে ন্যায়ালয়ত ন্যায়ালয়ত আচলতে দাখিল কৰিব আৰু দাখিল কৰাৰ পাছতেই আৰক্ষীয়ে গোটেই বিষয়টো আৰু তদন্ত প্ৰক্ৰিয়াৰ বাকীসমূহ বস্তু হয়তো পৰৱৰ্তী সময়ত আৰক্ষীয়ে মজুত কৰিবলৈ চেষ্টা কৰিব এক একে সময়তে কিন্তু একে সময়তে কিন্তু আৰু এষাৰ কথা আমি ক'ব খুজিম যে ডিব্ৰুগড় আৰক্ষীয়ে যিসমূহ তথ্য বৰ্তমানলৈ সংগ্ৰহ কৰিছে বিভিন্ন আচলতে বিশাল ফুকনৰ যি কাৰ্যালয় আছে বা গৃহ আছে বা অন্যান্য যিসমূহ তথ্য আৰক্ষীয়ে লাভ কৰিছে তাত কিন্তু বহু তথ্য আচলতে বৰ্তমানেও আৰক্ষীৰ চকুত পৰা নাই বুলিও বহুজনে ক'ব খুজিছে বহু তথ্য এতিয়া বাদ পৰি আছে বুলিও ক'ব খুজিছে বহু ডাঙৰ ডাঙৰ আচলতে তথ্য আৰক্ষীৰ হাতত বৰ্তমানলৈকে লগা নাই বুলিও বহুতে ক'ব খুজিছে এখন বাহনো ক্ৰয় কৰা বিশালৰ ভাতৃ ডাঙৰ ভাতৃ আচলতে বিশালৰ ককায়েকৰ নামত এখন বাহন ক্ৰয় কৰা এক তথ্য আছে যিটো শেহতীয়া আমি নিউজ এইটিনৰ দৰ্শকসকলক দেখোঁ

কাজিৰঙাত হোৱা ট্ৰেডিং এফেক্টৰ সভাত দিছিল উপহাৰসমূহ তিনিদিনৰ পোন্ধৰ কোটি টকাৰে বুক কৰিছিল বৰগছ ৰিজৰ্ট ডিব্ৰুগড়ৰ বৈৰাগী মঠত ৰঞ্জিতে সাজি আছে পাঁচ কোটি টকাৰ তালিকা বিভিন্ন স্থানত বৃহৎ পৰিমাণৰ মাটিৰো মালিক ধৃত ৰঞ্জিত মনটো বুলি সি লৈছিলে পইচা পাম বুলি তিনিমাহ ধৰি এতিয়া পইচা নোপোৱা মোৰ পৰা গাড়ী তাৰ অধি যে গাড়ী আছিলে গাড়ীত মোৰ পৰা ললে মই দিলো তেখেতে মোক মানে একাউণ্টত ভৰাই দিলে তাৰপিছত মই পৰিলো কোনে কাৰ নাম কৈ আছে ৰঞ্জিত কাকতি ৰঞ্জিত কাকতি কেতিয়া লৈছিলে বাইদেউ এই পইচা আপোনাৰ লাষ্ট মান্থ হ'ব কিমান টকা সৰ্বমূল ললে

মোৰ হাজবেণ্ডালে ঢুকালে মোৰ ঘৰৰ বাত্য়া দুটা আছে এনে নাম্বাৰ ওৱান কণ্ট্ৰেক্টৰ হৈছো নেকি সৰু কালৰ পৰাই ব্যৱসায় কৰি আছো সেই মাইথন ষ্টীল